নমস্কাৰ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আৰু আজি মই বনাব লৈছোঁ বন্ধাকবিৰ মাঞ্চুৰিয়ান ৰেচিপি। আৰু প্ৰথমতে মই বন্ধাকবিখিনি ৰুকনিত ৰুকি লৈছোঁ মিহিকৈ আৰু ৰসখিনি উলিয়াই লৈছোঁ। আৰু এতিয়া ইয়াত মই 2 চামুচমান ময়দা দিলোঁ, আদা নহৰু বটা আৰু কৰ্ণফ্ল'ৰ ইয়াত 2 চামুচমান দিলোঁ আৰু লগতে ইয়াত দিলোঁ অকণমান জিৰাৰ গুড়া আৰু অকণমান আন্দাজমতে দিছোঁ নিমখ আৰু তাৰ লগত অকণমান জলকীয়াৰ গুড়া। আৰু এইখিনি খুব ধুনীয়াকৈ মই সানি বল বনাই ল'ম। আৰু এয়া বলকেইটা বনাই ল'লোঁ আৰু এইফালে কেৰাহীত তেল দি দিলোঁ আৰু তেলখিনি গৰম হোৱাৰ লগে লগে এটা এটাকৈ মাঞ্চুৰিয়ানকেইটা প্ৰথমতে মই ভাজি ল'ম আৰু অকণমান ৰঙা হোৱাৰ লগে লগে এইকেইটা মই নমাই ল'লোঁ। আৰু প্ৰথমকেইটা নমাই লৈ ধুনীয়াকৈ মই পিছৰকেইটাও এটা এটাকৈ দিলোঁ তেলত, সেইখিনি তেলতে। আৰু এইকেইটাও মই নমাই ল'ম, এইকেইটাও হৈ গৈছে। আৰু এইফালে একেখিনি তেলতে আৰু অকণমান মই সেই বন্ধাকবিৰে পকৰা বনাবৰ কাৰণে ইয়াত অকণমান বেচন আৰু পিঁয়াজ সৰু সৰুকৈ কাটি দিছিলোঁ। এতিয়া মই এইখিনিও একেখিনি তেলতে বনাই ল'লোঁ আৰু এইখিনি নমাই লৈ এতিয়া মই মাঞ্চুৰিয়ানখিনি বনাবৰ কাৰণে এয়া ৰেডি কৰিছোঁ। এইখিনি 2 চামুচমান মই কৰ্ণফ্ল'ৰ লৈ লৈছোঁ, অকণমান পানী দি ল'লোঁ আৰু ইয়াত চচ ল'লোঁ মই। এইখিনি হৈছে চয়া চচ, আন্দাজ কৰি লৈছোঁ আৰু এইখিনি টমেট' চচ আৰু বেলেগ চচ নাছিলে, এইখিনি অকল আৰু একেবাৰে চিম্পুলকৈ বনাব লৈছোঁ। আৰু এইফালে কাটি ৰাখিছিলোঁ মই পিঁয়াজ আদা নহৰু সৰু সৰুকৈ আৰু কেঁচা জলকীয়া, গোটেইখিনি একেবাৰতে দি দিলোঁ আৰু এইখিনি অকণমান ভাজি ল'ম। আৰু একেবাৰে চিম্পুল, বনাবলৈ বেছি সময়ো নালাগে। আৰু এতিয়া ইয়াত অকণমান জালুকৰ গুড়া দিলোঁ আৰু অকণমান জিৰা ধনিয়াৰ গুড়া মিক্স আৰু অকণমান ৰঙা জলকীয়াৰ গুড়া আৰু সোৱাদমতে নিমখ দিলোঁ। আৰু এইফালে চচখিনি যে ৰেডি কৰি থৈছিলোঁ, চচখিনিও মই ইয়াতে ঢালি দিলোঁ আৰু একেবাৰে কম সময়তে বনাব পৰা এখন ৰেচিপি। আৰু এতিয়া ইয়াত কৰ্ণফ্ল'ৰখিনিও দি দিলোঁ আৰু এইখিনি উতল অহাৰ লগে লগে মই ইয়াত মাঞ্চুৰিয়ানকেইটাও এটা এটাকৈ দি ল'লোঁ। আৰু খুব সোৱাদ লগা হৈছিলে খাবলৈ আঞ্জাখন। আৰু একেধৰণেনো সদায় একেবিধ বস্তুকে কিমান খাব নহয়নে, মাজে মাজে এনেদৰে কিবাকিবি বেলেগকৈ খাবলৈ মন যায়। আৰু এয়া মোৰ হৈয়ে গৈছে মাঞ্চুৰিয়ান, এইখিনি নমাই ল'লোঁ। এইফালে পকৰাকেইটাও হৈ গৈছে। আৰু আজি দুপৰীয়াৰ কাৰণে এয়াই আছিলে, লগত দালি এখন আছিলে চিম্পুলকৈ বনোৱা।